নমস্কাৰ বন্ধুসকল, নতুন এটা সায়েন্সৰ এক্সপেৰিমেণ্টৰ ভিডিঅ'লৈ আপোনালোকক কিঞ্জল কাশ্যপ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি লৈ আহিছোঁ আপোনালোকলৈ এটা নতুন এক্সপেৰিমেণ্ট, আৰু সেই এক্সপেৰিমেণ্টটো হৈছে এইটো হৈছে এটা গ্লাছ চাফা কৰে। চবেই সকলোৱে জানে এইটোৱে কি কৰে, আৰু আজি মই এইটোৰ লগত এক্সপেৰিমেণ্ট কৰিবলৈ চেষ্টা কৰিম। আৰু এক্সপেৰিমেণ্টটো হৈছে আপোনালোকে জানে বা বহুতে নাজানে, এইটো হৈছে খাৰ, আৰু খাৰ হৈছে তিতা, মানে ইয়াৰ সোৱাদটো হৈছে তিতা। আৰু আজি মই এইটোৱে পৰীক্ষা কৰিবলৈ চাম যে ইয়াৰ সোৱাদটো সঁচাকৈ তিতা হয়নে নহয়। মানে এইটো মই চিম্পুলকৈ মুখত ল'ম, আৰু মুখত লৈ গিলি নিদিওঁ, গিলি দিলে মোৰ পেটৰ ভিতৰত কিবা কিবি হৈ যাব। আৰু সেইকাৰণে এইটো মুখত ল'ম, মুখত লৈ অকণমান দেৰি থ'ম আৰু সোৱাদটো ল'বলৈ চেষ্টা কৰিম, আৰু আপোনালোকক কি হয় দেখুৱাবলৈ চেষ্টা কৰিম। আৰু তাৰ আগতে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যদি চেনেলটোত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। তো ব'লক আজি আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এই এক্সপেৰিমেণ্টটো সম্পূৰ্ণ সুৰক্ষাৰ ওপৰত ভিত্তি দি কৰা হৈছে। আপোনালোকে যাতে এইটো ঘৰত কৰিবলৈ চেষ্টা নকৰে। এতিয়া হৈছে মেইন কামটো, ইয়াক খাব লাগে, আৰু প্ৰথমতে খোৱাৰ আগতে এইটো খুলি ল'ব লাগিব। আৰু আপোনালোকৰ প্ৰতি এটা ৰিকুৱেষ্ট ঘৰত নকৰিব, মই ক'লোৱে। আৰু ছেফটি হিচাপে আছে মোৰ লগত পানী, গতিকে যদি এইটো কিবা এফেক্ট কৰে মই ডাইৰেক্ট এইটো খাম, আৰু মুখৰ ভিতৰত থকাখিনি চাফা কৰি পেলাম, মুখৰ পৰা এনেকৈ বমি কৰি উলিয়াই দিম। আৰু তাৰপিছত চাই থাকক আপোনালোকে কি হয়। তো ব'লক ষ্টাৰ্ট কৰোঁ। এইটো আছে প্ৰথমতে খুলিলোঁ, দেখিছে পূৰা ফেন ওলাই আছে, মই দেখাইছোঁ। যদি মই ফেনখিনি পেলাই ল'ব লাগিব, পূৰা ফেনখিনি পেলাই দিলোঁ যাতে সম্পূৰ্ণ মানে লিকুইডখিনি মোৰ মুখলৈ যায়। তো ব'লক 1 2 3 এতিয়া মোৰ মুখখন মানে এনেকুৱা লাগিছে যাতে কাটি দিলে যেনেকুৱা লাগে, মুখৰ ভিতৰৰ পৰা সম্পূৰ্ণ তেজ ওলাই থাকে তেনেকুৱা। মোৰ মুখৰ পৰা গোটেই ফেন ওলালে, মানে মুখত যিখিনি লালদি আছিলে সেই লালদিখিনিৰ লগত এই বস্তুটো মিক্স হৈ গ'ল, আৰু সম্পূৰ্ণভাৱে মোৰ মুখখন মানে সম্পূৰ্ণভাৱে তিতা হৈছে। কি ক'ম মানে অলপ আপোনালোকে দেখিছে যে মই সম্পূৰ্ণ পানী পেলাই শেষ কৰি দিলোঁ খাই, আৰু মুখত যিমানখিনি লেতেৰা আছিলে গোটেইখিনি ফেন হিচাপে মুখৰ পৰা ওলাই গ'ল। আৰু এতিয়া চিন্তা কৰিবলগীয়া একো নাই, কাৰণ মোক পেটলৈ এটোপালো যোৱা নাই। যিমানখিনি আছে মুখৰ ভিতৰত থাকিলে, ডিঙি ইমানখিনিলৈকে থাকিলে, আৰু যিমানখিনি মোৰ মুখত ইমানখিনি লালতি আছে সেই লালতিখিনিৰ লগত এই বস্তুটো মিক্স হৈ সম্পূৰ্ণভাৱে মানে অকল গোটেই ফেনে ওলাইছে। মই যেতিয়া হেৰি কৰিছোঁ গোটেইখিনি ফেনে ওলাইছে। আৰু আপোনালোকৰ প্ৰতি হাত জোৰ কৰি অনুৰোধ, যাতে এনেকুৱা যদি সৰু ল'ৰা ছোৱালীয়ে চাই আছা, মোৰ সমান বা মোতকৈ সৰু বা মোতকৈ যিমান ডাঙৰ হ'লেও, প্লিজ তোমালোকে ঘৰত এনেকুৱা মানে আনজেনেৰেল বস্তু কিছুমান ঘৰত ট্ৰাই কৰিবলৈ চেষ্টা নকৰিবা। এইটো তোমালোকৰ কাৰণে বহুত বিপদজনক। আৰু ডাঙৰসকলকো কৈছোঁ, যিসকলে এনেকুৱা কোনো ছেফটি নাই বা এনেকুৱা কৰাৰ কাৰণে যিবিলাক কৌশলসমূহ নাজানে, তেওঁলোকে ঘৰত ট্ৰাই নকৰাই ভাল। গতিকে মই যিমানখিনি ক'বলগা আছে আপোনালোকক ক'লোঁ, যাতে আপোনালোকে ঘৰত ট্ৰাই নকৰে, সেইটোৱে মই বিচাৰোঁ। আৰু মোৰ পৰা অনুপ্ৰেৰণা পায় যাতে কোনো এই ভুল কামবোৰ নকৰে। মই জাষ্ট আপোনালোকৰ জ্ঞানৰ কাৰণে বনাইছোঁ। আপোনালোকে ধৰক ইমাৰ্জেঞ্চি কেতিয়াবা হ'ল, বাই চান্স মুখলৈ গুচি গ'ল, তাৰপিছত আপোনালোকে ভাবিব লাগে যে কি কৰিব লাগে। আৰু যদি মুখৰ ভিতৰত থাকে তেতিয়া একো নহয়, যদি পেটলৈ যায়গৈ আপোনালোকৰ মৃত্যু নিশ্চিত। গতিকে মোৰ মৃত্যু হোৱা নাই, মোৰ পেটলৈ যোৱা নাই। গতিকে যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰক, শ্বেয়াৰ কৰক, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, যাতে পিছৰ এনেকুৱা ভিডিঅ'সমূহ পাই থাকে আৰু মই এনেকুৱা ভিডিঅ' বনাই দিবলৈ চেষ্টা কৰিম। জয় হিন্দ, জয় ভাৰত।